Hello friends, welcome to my YouTube channel Manti Ideas. Aji moi banam ekhon tasty masor anja. Ekhon anja moi banaisu kumurare. Enadore kumurare mas khai ekebare mangkhor nisna lage. So friends, ahok moi video tu arambho koru aru video tu arambho korar agote please channel tu subscribe korun. সব প্রথমতে লৈছোঁ মই এটা কুমৰা আৰু এই কুমৰাখিনি মই এনে ডখৰা কৰি কাটিছোঁ এনে ডাঙৰ সাইজ কাটিছোঁ আৰু ইয়া লৈছোঁ মই ফিস আৰু ফিসখিনি মই ভাজি লৈছোঁ এতিয়া মছলাৰ ভিতৰত লম মই 1.5 চামচ জিৰা 1.5 চামচ লম কলা হৰিহ আদা লৈছোঁ আদাখিনি সৰু টুকুৰা কৰি কাটি লৈছোঁ এয়া নহৰু লৈছোঁ নহৰু 10 12 কমান লৈছোঁ এয়া পিঁয়াজ লৈছোঁ আৰু সেউজীয়া জলকীয়া লৈছোঁ এয়া কমান পানী দিম আৰু পানীখিনি লগতে মছলাখিনি পিচিব দিম এয়া মছলাখিনি পিচি লোৱা হ'ল দেখিছে কি ধুনীয়া এটা পেষ্ট হৈছে এতিয়া পেনখন গৰম হৈছে আৰু ইয়াত মই কুকিং অইল দিম 3 পৰা 4 চামচ দুটা দিছোঁ শুকান জলকীয়া আৰু শুকান জলকীয়া কাটা অলপ ভাজিবলৈ দিম ইয়াত দেখিছে আমাৰ ভাজি লোৱা হৈছে শুকান জলকীয়া আৰু ইয়াত দিম মই সৰু চামুচৰে 1 চামুচ পাঁচ ফুৰণ এই পাঁচ ফুৰণখিনি ফুটি উঠিছে আৰু দিম মই এটা মিডিয়াম চাইজৰ পিঁয়াজ পিঁয়াজটো মই এনেদৰে সৰু টুকুৰা কৰি কাটি লৈছোঁ আৰু লাৰি দিছোঁ এই পিঁয়াজটো আমাৰ ভজা হৈছে আৰু ইয়াত দিম মই পিচি লোৱা মছলাখিনি অলপমান পানী দিছোঁ আৰু এতিয়া মছলাখিনি অলপ ভাজি থাকিম ইয়াত মই 1 চামচ ধনিয়াৰ গুড়ি আৰু দিছোঁ আধা চামচ ৰেড চিলি পাউডাৰ লাৰি দিছোঁ ইয়াত মই 1.5 চামচ নিমখ নিমখ এনে সোৱাদ অনুযায়ী হয় ইয়াত দিছোঁ 1 চামচ হালধিৰ গুড়ি আৰু এতিয়া মছলাখিনি ভালদৰে ভাজি লাৰি আছোঁ অকণমান পানী দিছোঁ যাতে মছলাখিনি তলত লাগি নধৰে ইয়াত দেখিছে আমাৰ মছলাখিনিৰ পৰা তেলখিনি চেপাৰেট হৈছে আৰু আমাৰ মছলাখিনি ভজা হৈছে এতিয়া মই কোমোৰাখিনি মছলাখিনিৰ সৈতে ভাজিম আৰু ইয়াত মই আলু দিছোঁ আলু মই এনেদৰে ডখৰা কৰি ডাঙৰ চাইজত কাটিম এতিয়া কোমোৰা আৰু আলুখিনি মছলাখিনিৰ সৈতে ভালদৰে লাৰি চাৰি কিছু সময় এনেদৰে ভাজি থাকিম এনেদৰে কোমোৰাৰ আঞ্জা খাই খুবেই টেষ্টি লাগে আৰু মই অকণমান পানী দিম অলপ লাৰি দিছোঁ আৰু এতিয়া অলপ সিজি যোৱালৈকে ঢাকনিখন দিম ঢাকনিখন বচাই চাম দেখিছে আমাৰ চব্জিখনত পানীখিনি আছে উহি জনাই আৰু মই 5 মিনিটৰ বাবে ঢাকনিখন দিলোঁ এয়া 5 মিনিট হ'ল ঢাকনিখন গুচাই চালোঁ দেখিছে আমাৰ পানীখিনি মোটামুটি উহি গৈছে এতিয়া মই 2 গিলাচ পানী দিম পানীৰ পৰিমাণটো নিজৰ অনুযায়ী হয় মই 2 গিলাচ দিছোঁ এতিয়া 10-15 মিনিটৰ বাবে ঢাকনিখন দিম ইয়াত 10-15 মিনিট হ'ল ঢাকনিখন গুচাই চাম ইয়াত দেখিছে আমাৰ চব্জিখনৰ কালাৰ কি ধুনীয়া হৈছে এতিয়া মই মাছখিনি দি দিম চব্জিখিনি আৰু মাছখিনিৰ সৈতে লাৰি দিছোঁ 5 মিনিটৰ বাবে আৰু ঢাকনিখন দিম এয়া 5 মিনিট হ'ল ঢাকনিখন গুচাই চালোঁ এয়া আমাৰ মাছৰ সৈতে কোমোৰা আঞ্জা ৰেডি হৈছে আৰু মই শেষত কেঁচা ধনিয়া দিছোঁ আৰু ধনিয়াখিনিৰ সৈতে লাৰি দিছোঁ ফ্ৰেণ্ডছ দেখিব পাৰিছে কিমান সুন্দৰ হৈছে আৰু খাইতো বহুতেই মজা লাগে এনেদৰে যদি বনাই খোৱা নাই ফ্ৰেণ্ডছ এবাৰ ঘৰত নিশ্চয় ট্ৰাই কৰি চাব আৰু মই যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ এটা লাইক কৰিব আৰু চেনেলটো প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি কাষৰ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব মই তোমাৰ নতুন ৰেচিপিৰ ভিডিঅ' আহিলে সবচে প্ৰথমতে ন'টিফিকেশ্যনটো পাই আজিৰ ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিলোঁ আৰু এটা নতুন ভিডিঅ'ত লগ কৰাৰ কাৰণে আজি